বগা বা কলা, ওখ বলব চুটি, তুমি যেনেকুৱাই নোহোৱা কিয় ঈশ্বৰৰ ইচ্ছামতেই হৈছা, তাত তোমাৰ কোনো হাত নাই। সেইকাৰণে এই সৰু সৰু কথাবোৰক ইগনোৰ কৰিব শিকা আৰু প্ৰত্যেক ৰাতিপুৱাই হাঁহি মুখেৰে দিনটো আৰম্ভ কৰিব শিকা। কাৰণ জানাই নহয় আজিৰ দিনটো কেতিয়াও ঘূৰাই পোৱা নাযায়। ইয়াকে বুজাবলৈ ইংলিছ ৰাইটাৰ ছিডনী স্মিথ কথা এষাৰ কৈছিল, হতাশাক কেতিয়াও আশ্ৰয় নিদিবা, এবাৰ প্ৰশ্ৰয় দিলেই ই তোমাৰ অংগ হৈ পৰিব। গৰ্বিতৰ ভগৱান নাথাকে, ঈৰ্ষাপৰায়ণৰ কোনো চুবুৰীয়া নাথাকে, আৰু খঙাল লোকৰ কোনো অস্তিত্বও নাথাকে। কোনে কি কৰিছে, কিয় কৰিছে, কিমান কৰিছে, এই অযথা কথাসমূহ আপুনি যিমান কম জানিব সিমানেই আপুনি সুখত থাকিব পাৰিব। এটা সৰু চিন্তা আৰু ভাঙি যোৱা মনৰ অবিৰাম কষ্টলৈ তুমি কেতিয়াও ডাঙৰ কাম কৰিব নোৱাৰিবা। ইয়াৰ বাবে তোমাৰ ইচ্ছা আকাংক্ষা বঢ়াব লাগিব, নিজৰ মনটোক আকৌ নতুনকৈ সজাব লাগিব, ৰঙীন কৰিবই লাগিব। ক'বলগীয়া আৰু কি আছে, এই স্বাৰ্থপৰ পৃথিৱীখনত বিনা স্বাৰ্থত মানুহে মানুহৰ লগত কথা পৰ্যন্ত নেপাতে। এই স্বাৰ্থপৰ দুনিয়াখনত আজিকালি বিনা স্বাৰ্থত কাৰোবাক ভাল পোৱাটো অপৰাধত পৰিণত হৈ গৈছে। এই কনচেপ্টটো অকণমান গভীৰ, বুজাত সময় লাগিব পাৰে। আপুনি এটা কথা ভালকৈ নটিচ কৰিবচোন, যেতিয়া আপুনি এটা বস্তুক প্ৰয়োজনতকৈ বেছি মৰম কৰে, গুৰুত্ব দিয়ে, অতিৰিক্ত কেয়াৰ কৰে, তেতিয়া দেখিব অকস্মাত সেই বস্তুটো আপোনাৰ পৰা আঁতৰি যোৱা ষ্টাৰ্ট কৰিব। আৰু এইটো বেছিভাগ মানুহৰ ক্ষেত্ৰতে হয়। ক্ষমা কৰিব, মই ইয়াত মানুহক কোনো বস্তুৰ লগত তুলনা কৰিব বিচৰা নাই, কাৰণ মানুহ হ'ল সৰ্বশ্ৰেষ্ঠ। কিন্তু এইটোও কথা সঁচা যে আজিকালি কাৰোবাক বেছিকৈ ফোন কৰিলে, টেক্সট কৰিলে তেওঁৰ কাষত আমাৰ গুৰুত্ব নোহোৱা হৈ যায় লাহে লাহে। দিনৰ পিছত দিন গৈয়ে থাকে আৰু লগতে তেওঁৰ অৱহেলা দিনক দিনে বাঢ়ি গৈয়ে থাকে। নাজানো বা এনেকুৱা কিয় হয়, হ'ব পাৰে এইটো এটা হিউমেন নেচাৰ, হয়নে? কোনোবাই অতি ধুনীয়া আশাৰ কথা কৈছিল, হ'ব পাৰে খাদ্য বা ভালপোৱা কাৰোবাক প্ৰয়োজনতকৈ বেছি দিলে তেওঁ পেলাই থৈ গুচি যায়। আচলতে লিমিট থকা উচিত, লিমিটৰ ভিতৰত থাকিলে কোনো অসুবিধা নাই, কিন্তু বাহিৰত গ'লেই মস্ত অসুবিধা। কাৰণ বিশেষকৈ ভালপোৱাত পোৱা ইগনোৰসমূহ তৰোৱালতকৈ বেছি আঘাত কৰে। এয়া 2-4 দিন আগৰে কথা, মই ক'ৰবাত ধুনীয়া কথা কেইষাৰমান পঢ়িছিলোঁ যে মানুহ হয়নে জীৱিত অৱস্থাত ইমান অহংকাৰ কিয় কৰে। সঁচাই ভাবিবলগীয়া, কাৰণ দেখিবলৈ গ'লে আমাক জন্ম দিয়া মানুহ হ'ল আমাৰ মা দেউতা। আমাক ভাত খোৱা শিকোৱা, খোজ কৰা শিকোৱা, কথা কোৱা শিকোৱাই আমাৰ মা দেউতাই। আমাক জ্ঞান দিয়া মানুহ মা দেউতাৰ লগতে অন্য কোনোবা। আমি উপাৰ্জন কৰা, সেইবোৰ মেনেজ কৰা শিকা, ভাল বেয়া ব্যৱহাৰ কৰা শিকা, সামাজিক শিক্ষা, আই মিন সকলো, হয় সকলো আমি আনৰ পৰা শিকোঁ বা জানো। ইনফেক্ট কথা কেৱল এইখিনিয়ে নহয়, আমি আমাৰ অন্তিম যাত্ৰাও কৰিব লাগিব অন্য মানুহৰ ভৰসাতে। সেয়াও আমি খোজকাঢ়ি নিজে যাব নোৱাৰোঁ, তেন্তে ভাবক কি লাভ এনেকুৱা অহংকাৰ কৰি যিকোনো কামতেই নাহে। চুপ থকাতকৈ ভাল কোনো উত্তৰ নাই, আৰু ক্ষমা কৰাতকৈ ভাল কোনো শাস্তি নাই। মূৰ্খৰ মগজুত সঁচা কথাৰ কোনো মূল্য নাই। গুণ্ডাগিৰি কৰি আজিকালি কোনোবাই সুখত থাকিব পৰা নাই, আৰু সঁচা প্ৰেম কৰি কোনোবাই চকু পানী নেপেলোৱা মানুহ মই আজিলৈকে দেখা নাই। আজিৰ পৃথিৱীখন কেনেকুৱা জানানে? দেখিবা সকলোৱে আপোন, কিন্তু কোনো কাৰো আপোন নহয়। সকলোৱে কয় ভাল হোৱা, ভাল কাম কৰা, কিন্তু দেখিবা জ্ঞানৰ পাঠ পঢ়োৱা সেই মানুহজনে নিজেই ভাল নহয়। সকলোৱে দেখিবা লগত থকাৰ প্ৰতিজ্ঞা কৰে, কিন্তু কোনোবাই যদি থাকিলেহেঁতেন, কিন্তু নহয় বন্ধু, সকলোৱে কেৱল অভিনয়হে কৰে। আৰু অৱশেষত অতিবাহিত হৈ যোৱা বছৰটোৱে বহুত নজনা কথা শিকাইছে, বহুত মতলবী চেহেৰা আৰু আপোন মানুহবোৰেও বহুত ৰং দেখুৱাইছে। কিন্তু এই বছৰত অলপ সাৱধানে থাকিম, হাঁহি হাঁহি কথা নিশ্চয় ক'ম, কিন্তু সকলোকে হৃদয়ত স্থান কেতিয়াও নিদিওঁ। ধন্যবাদ।